नमस्कार स्टुडिओत मैं किशोर बरुवा आरु प्रत्येक दिनार दरे आजिओ आपोनालोक सकलोके भाइरेलर माजलै स्वागतम जनाइछो। सोशियल मीडियात चर्चात अक्षय कुमार बलिउडर जनप्रिय अभिनेता जन निजर अभिनयर बाबे प्राय चर्चात थका देखिबोले पुवा जाय। पिछे एबार काश्मीरर बीएसएफर सेना जवानर सेना छावनीत देखिबोले पुवा गैछे प्रिय अभिनेता जनक आरु जवान सकलर दरे एनेदरे नृत्य परिवेशन करिसे अभिनेतागराकिये। तदुपरि काश्मीरर एखन विद्यालयलै आगबहाइसे एक कोटी टकार साहाय्य आरु जे भिडिओ आपुनि प्रत्यक्ष करिसे स्क्रीनत ए काश्मीरर बीएसएफ जवानर सेना छावनीर दृश्य आरु एनेदरे प्रिय अभिनेतागराकिक साबोलै एटा बीएसएफ जवान सकल एनेदरे रोइ आसे चारिउफाले देखिबोलै पाइसे आपोनालोके बीएसएफर जवान सकल एनेदरे रोइ आसे आरु जवान सकलक उत्साहित करिबोलैओ अभिनेतागराकिये नृत्य प्रदर्शन करिसे आरु एइ समूह भिडिओ भाइरेल होइ परिसे सोशियल मीडियात। विभिन्न जने ए भिडिओक लै विभिन्न धरणर प्रतिक्रिया प्रकाश करिसे विभिन्न जने हे भिडिओ शेयर करिसे आरो अभिनेता जने काश्मीरर जे विद्यालय खनलै एक कोटी टकार साहाय्य प्रदान करिसे हे कथा हलागिसे विभिन्न जने। उत्तराखण्डत बानर तांडव अलकानंदा नये भयंकर रूप धारण करिसे पानीत उटि गैछे घर दुवार सकलो। आपुनि मय भबातकयो भयंकर परिबेश उत्तराखण्डत घरर सालोलैके पानी जी समूह ऊख ऊख स्टेचु आसे हे सकलबुर एतिया पानीत बुर गैछे आरु ए भयंकर भिडिओ समूह एटार पाछत एटाकै भाइरेल होइ परिसे सोशियल मीडियात। इतिमध्ये विभिन्न धरणर संबाद माध्यम समूहे धारावाहिकभावे बातरि परिवेशन करि आसे ए संक्रान्तत हे भिजुअल्स आपोनालोकक देखुवाइ लैछो। एया उत्तराखण्डर दृश्य आपुनि निश्चय प्रत्यक्ष करिसे हे दृश्य किमान भयानक बानपानी होइसे ताते आरु घरर जिखमो साल आसे साल समूहर मात्र किछु किछु अंश हे आमि देखिबोलै पाइछो घरर प्राय सालर उपरे दिए पानी होइसे चारिउफाले विस्तीर्ण एलेका बाहनि जि पानी आसे हे पानीये भुराइ पेलो परिलक्षित होइसे। দেখা গৈছে তার উত্তরাখণ্ডর সমান্তরালভাবে নেপালতো ভয়ঙ্কর বানর তাণ্ডব আর নেপালের যে ভয়ঙ্কর বানর তাণ্ডব তারও ভিডিও সমূহ এতিয়া সোশ্যাল মিডিয়াত বিভিন্ন জনে প্রচার করা পরিলক্ষিত হয়েছে। বিভিন্ন জনে সেই ভয়ঙ্কর বানপানীর দৃশ্য সোশ্যাল মিডিয়াত শেয়ার করেছে সেই দৃশ্য আপনার বাবে আগবাইছো।
অব্যাহত আছে করোনার দ্বিতীয় ঢৌ। সমগ্র দেশের ভিতরতে রাজধানী দিল্লীত ভয়ঙ্কর রূপ ধারণ করেছিল মহামারী করোনায়। বহু লোক এই রোগত আক্রান্ত হয়েছিল, কেবা হাজারো লোকের মৃত্যু হয়েছিল এই মহামারী করোনার ফলত। বর্তমানও বহু লোক চিকিৎসাধীন হয়ে আছে বিভিন্ন ধরনের চিকিৎসালয়ত, কিন্তু তার পছতো ভয়ঙ্কর পরিস্থিতির পৰা কোনো ধরনের শিক্ষা লওয়া নাই। আর শেহতাকৈ সোশ্যাল মিডিয়াত একটা বিশেষ ভিডিও ভাইরাল হয়ে পড়েছে। ভিডিওটি দেখিলে পোৱা গৈছে এখন বজার, আর বজারখনত কোনো ধরনের সামাজিক ব্যবধান আছে, কোভিড নীতি উলঙ্ঘা করে সকলে বজারত এনেকৈ ভিড় করা পরিলক্ষিত হয়েছে। আর দেখা গৈছে যে কিছু কিছু লোকে মাস্ক পরিধান করেছে, কিন্তু প্রায় সংখ্যক বেশি সংখ্যক লোকে এনেদরে মাস্ক পরিধান নকরাক বজারত ভিড় করেছে। আর এই ভিডিও ভাইরাল হয়ে পড়েছে সোশ্যাল মিডিয়াত। সোশ্যাল মিডিয়াত এই ভিডিও ভাইরাল হয়ে পড়ার পিছনে বিভিন্নজনে এই ঘটনাক সমালোচনা করেছে। বেজি লবলৈ আপুনি ভয় করে নেকি? হয়তো বহুতে বেজি বুলি কলে দূরতে হাত জাপ মারে। বেজি লওয়ার সময় বহুতে কন্দার বিভিন্ন ভিডিও সোশ্যাল মিডিয়াত ভাইরাল হয়ে থাকে। এইবার অভিনেত্রী রাখি সাবন্তক দেখা গৈছে করোনার ভ্যাকসিন লবলৈ গৈ ভয় করা। ভিডিওটোত আপুনি নিশ্চয় প্রত্যক্ষ করেছে কেনেদরে করোনার ভ্যাকসিন লবলৈ গৈ রাখি সাবন্তে এনেদরে চিঁয়রি পড়েছে। আর ভয়তে তেও নার্সগৰাকীক সুধিছে যে মই মোর নতুনকৈ আহিবলগিয়া এটা গান গাব পাৰো নেকি। আর নার্সজনীয়ে তেখেতক অনুমতি প্রদান করার পিছতে এনেদরে বেজিলৈ করা ভয় আঁতরার বাবে অভিনেত্রীগৰাকীয়ে গান গোয়া পরিলক্ষিত হয়েছে। আর সমগ্র দৃশ্য বন্দী হয়েছে মোবাইল ক্যামেরাত। আর তার পাছতে সোশ্যাল মিডিয়াত এই ভিডিও ভাইরাল হয়ে পড়েছে। কোভিডশিল্ড মেনে লগবা দিয়া পহলা ডোজ। থ্যাংক ইউ সিস্টার, থ্যাংক ইউ ডাক্তার। সচ মে তো মে সচ পতা নেই কুছ হোনে ওয়ালা হ্যায়। তেরে ড্রিম মে মেরি এন্ট্রি, মেরে ড্রিম মে তেরি এন্ট্রি। মেরা নয়া ভিডিও আনে ওয়ালা হ্যায় দোস্তো, ইসে জরুর দেখনা। দেখোগে না? হ্যাঁ। আর জাকে ভ্যাকসিন লগাও, ভ্যাকসিন লগাও। সোশ্যাল মিডিয়া বর্তমান আমার দৈনন্দিন জীবনের এক এড়াব নোৱাৰা অঙ্গ হৈ পৰিছে। বিভিন্ন খা খবরের বাবে বা মনৰ ভাব প্ৰকাশৰ বাবে এক নিৰ্ভৰযোগ্য মাধ্যম হৈ পৰিছে সোশ্যাল মিডিয়া। যোৱা নিশা এটা ভূমিকম্পই সমগ্ৰ অসম জোকাৰি গৈছিল, আৰু তাৰ পাছতেই দেখা গৈছিল ভূমিকম্পক লৈ সোশ্যাল মিডিয়াত আৰম্ভ হৈছিল এটা দুটা নহয় শ শ পোষ্টৰ এক অঘোষিত প্ৰতিযোগিতা। এজনে লিখিছিল, দিলে জোকাৰি 1:08, জিন্তু বৰাই লিখিছে, গম নাই পোৱা যদি কলো ভূমিকম্প আহিছিল। এইবাৰ আকৌ সফিকুলে লিখিলে, আকৌ হিলালে। এনেদৰেই মুঠতে সকলোৱে লিখিছে যে লিখাৰ এক অঘোষিত প্ৰতিযোগিতাহে চলিছে সোশ্যাল মিডিয়াত। পিছে ভূমিকম্প কিয় হয় তাৰ ৰহস্য ফাদিল কৰি এগৰাকী আইতাই এনেধৰণেৰে কৈছে। আহক আইতাৰ মুখেৰে শুনো ভূমিকম্পনো কিয় হয়। হাতি বলে তো বলে আমি বাগারে পিঠি মেঘালে কমকে যায়। ভাইরেলত এখিনতে দিব লাইছো অন্য এটা খবর।
वार्मेरर एटा भिडिओए तुलपार लगाइछे सोशियल मीडिया। जुग्गार सिंह नामर एगराकी किशोरे शिकारर बाबे अहा केबाजनो शिकारीक बाधा दियार चेष्टा करिछे। शिकारी केटार हातत आछे मरणास्त्र, पिछे कोनो भय नकरी साहसेरे एक साहसी युवकजने शिकार करिबोलै अहा जि केजन शिकारी आछे शिकारीकेजनक बाधा दिछे आरो समग्र घटना निजे मोबाइलत रेकर्डिंग करिछे युवकजने। युवकजनर एक साहसक एटा विभिन्न जने सोशियल मीडियात हलाग लैछे। ये जीव हत्या कर रहे यहाँ पर, गिड़ा पुलिस से निवेदन है, एक जीव हत्या कर रहे हैं, हटिया लेके हिरण गाल के ना गया है। और ये देखो इसके पास बंदूक है, लुका मत बाहर निकल, लुका मत बाहर निकल। ठीक है धार कर लो, गोली मार सको, गोली मार सको। अरे हाथ मत लगा पापी, हाँ हाथ जोड़ो चाहे कुछ भी करो, मैं माफ करने वाला नहीं, नहीं मैं किसी भी माफ करने वाला। देखो भाग रहे बंदूक लेके भाग रहे, देखो की मार तो उन्हें वीडियो करना होती मार भी बिचिया एक कहीं मंदी ठक क्यों मले नहीं दी, मले नहीं दी तो मार की करना, मैं कौन भी कर देखे उन झूमड़े में बात ना करें, ठीक है कहीं नहीं करना लूँ वाह बता रहे जूझर तो उन कॉम ने को जीव र मास बाहर करे उन घर शोर नहीं मन वाह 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 आज बात है तो कर ले हम दादा दादा मत झूमड़े में खून भी कर पड़ी वाजी देख ना हूँ पग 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 ये देखो तावड़े मो बावड़े बैठो जीवन मारो थे शर्म करो। अहमियत एखार कथा आछे गसत उठाय गुरी कटा, পিছে আপুনি গছত উঠাই গুড়ি কটা দেখিছেনে কেতিয়াবা? আজি আমি আপোনালোকক দেখুৱাইছোঁ গছত উঠাই গুড়ি কেনেকৈ কাটে। এই দৃশ্যলৈ মন কৰক, এজন শিশুৱে এজোপা গছ কাটি আছে আৰু গছৰ ওপৰত উঠি আছে আন দুজন শিশু, পিছ মুহূৰ্ততে গছজোপা ঢলি পৰিছে আৰু গছৰ ওপৰত থকা শিশু দুজন হঠাৎ মাটিত পৰি গৈছে। আপুনি নিশ্চয় প্ৰত্যক্ষ কৰিছে এজন শিশুৱে এনেদৰে গছজোপা কাটি আছে আৰু গছৰ ওপৰত প্ৰত্যক্ষ কৰিছে দুটা আন দুটা শিশু গছৰ ওপৰত এনেদৰে উঠি আছে আৰু তাৰ পিছ মুহূৰ্ততে গছজোপা মাটিত ঢলি পৰাৰ লগে লগে গছৰ ওপৰত থকা শিশু দুজনো মাটিত পৰি গৈছে। সৰুতে আপুনিও নিশ্চয় জুলনাত উঠিছে, পিছে জুলনাত উঠি বিপদত পৰিল এজন শিশু। দুজোপা গছত সুন্দৰকৈ বান্ধি থোৱা আছে জুলনা, লাহে লাহে জুলিবলৈ আৰম্ভ কৰিছে শিশুজনে, কিন্তু অলপ সময়ৰ ভিতৰতে শিশুটিৰ ভৰ সহিব নোৱাৰি ছিঙি পৰিছে জুলনাখন। চাওক এই হাস্যমধুৰ ভিডিঅ'টো। অসমত প্ৰতিভাৰ অভাৱ নাই, গীত নৃত্য বা খেলৰ ক্ষেত্ৰতে হওক সকলো ক্ষেত্ৰতে অসমৰ যিসকল প্ৰতিভাৱান যুৱক যুৱতী আছে সেইসকলে বিশ্ববাসীক অসমৰ প্ৰতিভাৰ প্ৰমাণ দি আহিছে। গুৱাহাটীৰ শিলপুখুৰীৰ এজন বিশেষ কিশোৰজনৰ আছে বিশেষ প্ৰতিভা আৰু কিশোৰজনৰ প্ৰতিভা দেখিলে আপোনাৰো চকু কপালত উঠিব। যুৱকজনৰ নাম সুমিত দে আৰু সুমিত দে এনেদৰে গাত হাড় নথকাৰ দৰে যোগাসন কৰিব পাৰে আৰু যুৱকজনৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত শেহতীয়াকৈ ভাইৰেল হৈ পৰিছে। আপুনি নিশ্চয় প্ৰত্যক্ষ কৰিছে সেই দৃশ্য, কেনেদৰে হাড় নোহোৱাৰ দৰে এটাৰ পাছত আনটো ভয়ানক গাৰনোম সিঁয়ৰি উঠা যোগাসন কৰি গৈছে কিশোৰজনে আৰু এই সমগ্ৰ দৃশ্য মোবাইল কেমেৰাত বন্দী কৰি ছ'চিয়েল মিডিয়াত নিজেই প্ৰচাৰ কৰিছে যুৱকজনে। Thank you.
ভয়ংকৰ বানৰ পিছত মকৰা জালে ছানি ধৰিছে অষ্ট্ৰেলিয়াৰ বিস্তৃত এলেকা। এই সন্দৰ্ভত আমাৰ এক বিশেষ প্ৰতিবেদন। তলত সেউজীয়া ঘাঁহ, ওপৰত শুভ্ৰ চাদৰ, কেইবা কিলোমিটাৰ এলেকাজুৰি দেখিবলৈ পোৱা গৈছে এই শুভ্ৰ চাদৰ। দৰাচলতে এইবোৰ হৈছে মকৰাৰ জাল। ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা এই বৃহৎ আকাৰৰ মকৰা জালক লৈ বিশ্বজুৰি আৰম্ভ হৈছে চৰ্চা। বিধ্বংসী বানৰ পাছত এক প্ৰকাৰ মকৰা জালে ঢাকি ধৰিছে অষ্ট্ৰেলিয়া। অষ্ট্ৰেলিয়াত দেখিবলৈ পোৱা গৈছে মকৰাৰ এনে বৃহৎ বৃহৎ জাল। শেহতীয়া বানপানীত অষ্ট্ৰেলিয়াত যথেষ্ট ক্ষতি হৈছে। বানপানীৰ ফলত খহি পৰিছে বৃহৎ বৃহৎ অট্টালিকা, ঠায়ে ঠায়ে পানীৰে ভৰি পৰিছে। এনে সময়তে পানীৰ পৰা ৰক্ষা পাবলৈ মকৰাই নিৰ্মাণ কৰিছে এনেধৰণৰ বৃহৎ জাল, যাৰ সহায়ত ওখ স্থানত আশ্ৰয় ল'ব পাৰে মকৰাবোৰে। এই প্ৰক্ৰিয়াক বেলনিং বুলিও কোৱা হয়। এটা বিশেষ স্থান ওলাবলৈ এই প্ৰক্ৰিয়াৰ সহায় লয় মকৰাই। মকৰাবোৰে সিহঁতৰ দেহৰ ভিতৰৰ পৰা এক প্ৰকাৰৰ পদাৰ্থ বাহিৰ কৰে, যি সূতাৰ দৰে। সিহঁতৰ পৰা ওলোৱা এই সূতাবোৰে চাৰিওফালৰ উদ্ভিদবোৰত লাগি ধৰে। এই বেলুনিঙৰ আশ্ৰয় লৈ মকৰাবোৰ ওচৰৰ গছ আৰু ওখ ঠাইলৈ যাব পাৰে আৰু আগবাঢ়ি যোৱাৰ পাছত বগা চাদৰৰ দৰে জাল এখনৰ সৃষ্টি হয়। অষ্ট্ৰেলিয়াত এয়া নতুন কথা নহয়। আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল লাখ লাখ মকৰা ওখ স্থানলৈ একে সময়তে যোৱাৰ ফলত সংঘটিত হৈছে এই ঘটনা। তলৰ ঠাইৰ পৰা ওপৰৰ ঠাইলৈ যোৱাৰ প্ৰক্ৰিয়াত এই মকৰাবোৰে এনেদৰে জাল নিৰ্মাণ কৰিছে যে এই অঞ্চলবোৰত কেইবা কিলোমিটাৰলৈকে বগা চাদৰৰ দৰে দেখিবলৈ পোৱা গৈছে। মকৰাবোৰৰ এনে জাল এসপ্তাহৰ পাছত নিজে নিজেই নোহোৱা হৈ যাব। অষ্ট্ৰেলিয়াৰ ভিক্টোৰিয়া আৰু গ্লিপলেণ্ডত মকৰা জালৰ এনে ঘটনা সাধাৰণতে শীতকালত হয়। সেই সময়ত অষ্ট্ৰেলিয়াত আটাইতকৈ বেছি বৰষুণ হয়। যেতিয়া বৰষুণ হয় মকৰাবোৰে প্ৰায় 100 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰি এনে পাতল আৰু সূক্ষ্ম জাল গঠন কৰে। অতি পাতল হোৱাৰ বাবে এই জালবোৰ উদ্ভিদ, দীঘল ঘাঁহ আৰু মকৰাবোৰক ওপৰলৈ উঠাত সহায় কৰে। লক্ষাধিক মকৰাবোৰে ইমান বৃহৎ আকাৰত এই জাল নিৰ্মাণ কৰিছে যে কেইবা কিলোমিটাৰ বিস্তৃত এলেকাত দেখিবলৈ পোৱা গৈছে এই মকৰাৰ জাল। নিউজ ডেস্ক, ঈশান নিউজ। এতিয়া ভাইৰেলৰ পৰা মই কিশোৰ বৰুৱা বিদায় লৈছো। চাই থাকিব আমাৰ এই বিশেষ অনুষ্ঠান ভাইৰেল।